চাওক, মই কবলৈ দিগদাৰ, কনফিডেঞ্চিয়েল ভোট কোনে দিছে কবলৈ দিগদাৰ, কিন্তু মইতো ভাবোঁ বেছিৰ বেছি য'ত আমাৰ বন্ধু আছে, য'ত আমাৰ সতীৰ্থ আছে কংগ্ৰেছ দল, তাৰ পৰাই পোৱা যেন মোৰ অনুমান হয়। বেছিৰ বেছি কৈছোঁ, কিন্তু 21টা ভোট বা 22টা ভোট এনেকৈ কেতিয়াও পোৱা দেখা যোৱা নাছিলে। এয়া হৈছে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়াৰ প্ৰতি সমৰ্থন আৰু হয়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বিধায়কসকলৰ সমৰ্থন। যি কি নহওক, মই যিকেইজনে ভোট দিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীক তেখেতলোকে মুক্ত হস্তে ভোট দিয়াৰ কাৰণে, আনকি নিজৰ দলৰ কথা চিন্তা নকৰিও ভোট দিয়াৰ কাৰণে মই সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইডিঅ'ৰ পৰা ভোট পাইছে নেকি? মই আকৌ কৈছোঁ, কাৰ পৰা ভোট পাইছোঁতো মই নাজানো, কাৰণ এইটো কনফিডেঞ্চিয়েল ভোট। কিন্তু মই আকৌ কৈছোঁ, UDFতকৈ কংগ্ৰেছ দলত আমাৰ বন্ধুৰ সংখ্যা যিহেতু বেছি, মই কংগ্ৰেছ দলৰ ভোটেই আশা কৰিছিলোঁ বা পাইছিলোঁ। মই স্পেচিফিক নকওঁ, সকলোৱে যোনে যোনে দিছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। চাওক, মই কবলৈ দিগদাৰ, কনফিডেঞ্চিয়েল ভোট কোনে দিছে কবলৈ দিগদাৰ, কিন্তু মইতো ভাবোঁ বেছিৰ বেছি য'ত আমাৰ বন্ধু আছে, য'ত আমাৰ সতীৰ্থ আছে কংগ্ৰেছ দল, তাৰ পৰাই পোৱা যেন মোৰ অনুমান হয়। বেছিৰ বেছি কৈছোঁ, কিন্তু 21টা ভোট বা 22টা ভোট এনেকৈ কেতিয়াও পোৱা দেখা যোৱা নাছিলে। এয়া হৈছে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়াৰ প্ৰতি সমৰ্থন আৰু হয়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বিধায়কসকলৰ সমৰ্থন। যি কি নহওক, মই যিকেইজনে ভোট দিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীক তেখেতলোকে মুক্ত হস্তে ভোট দিয়াৰ কাৰণে, আনকি নিজৰ দলৰ কথা চিন্তা নকৰিও ভোট দিয়াৰ কাৰণে মই সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইডিঅ'ৰ পৰা ভোট পাইছে নেকি? মই আকৌ কৈছোঁ, কাৰ পৰা ভোট পাইছোঁতো মই নাজানো, কাৰণ এইটো কনফিডেঞ্চিয়েল ভোট। কিন্তু মই আকৌ কৈছোঁ, UDFতকৈ কংগ্ৰেছ দলত আমাৰ বন্ধুৰ সংখ্যা যিহেতু বেছি, মই কংগ্ৰেছ দলৰ ভোটেই আশা কৰিছিলোঁ বা পাইছিলোঁ। মই স্পেচিফিক নকওঁ, সকলোৱে যোনে যোনে দিছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। চাওক, মই কবলৈ দিগদাৰ, কনফিডেঞ্চিয়েল ভোট কোনে দিছে কবলৈ দিগদাৰ, কিন্তু মইতো ভাবোঁ বেছিৰ বেছি য'ত আমাৰ বন্ধু আছে, য'ত আমাৰ সতীৰ্থ আছে কংগ্ৰেছ দল, তাৰ পৰাই পোৱা যেন মোৰ অনুমান হয়। বেছিৰ বেছি কৈছোঁ, কিন্তু 21টা ভোট বা 22টা ভোট এনেকৈ কেতিয়াও পোৱা দেখা যোৱা নাছিলে। এয়া হৈছে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়াৰ প্ৰতি সমৰ্থন আৰু হয়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বিধায়কসকলৰ সমৰ্থন। যি কি নহওক, মই যিকেইজনে ভোট দিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীক তেখেতলোকে মুক্ত হস্তে ভোট দিয়াৰ কাৰণে, আনকি নিজৰ দলৰ কথা চিন্তা নকৰিও ভোট দিয়াৰ কাৰণে মই সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইডিঅ'ৰ পৰা ভোট পাইছে নেকি? মই আকৌ কৈছোঁ, কাৰ পৰা ভোট পাইছোঁতো মই নাজানো, কাৰণ এইটো কনফিডেঞ্চিয়েল ভোট। কিন্তু মই আকৌ কৈছোঁ, UDFতকৈ কংগ্ৰেছ দলত আমাৰ বন্ধুৰ সংখ্যা যিহেতু বেছি, মই কংগ্ৰেছ দলৰ ভোটেই আশা কৰিছিলোঁ বা পাইছিলোঁ। মই স্পেচিফিক নকওঁ, সকলোৱে যোনে যোনে দিছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।